রাজ্যজুৰি পঞ্চায়ত নিৰ্বাচনৰ ব্যাপক প্ৰচাৰ অভিযান চলি থকাৰ মাজতে মৰাণত নিলম্বন কৰা হৈছে এজন পঞ্চায়ত সচিব। ডিব্ৰুগড় জিলাৰ খোৱাং উন্নয়ন খণ্ডৰ অন্তৰ্গত খোৱাং কললুৱা গাঁও পঞ্চায়তৰ সচিব ডিম্বেশ্বৰ সোণোৱালক বিত্তীয় কেলেংকাৰী অভিযোগত নিলম্বন কৰা হৈছে। খোৱাং কললুৱা গাঁও পঞ্চায়তৰ উপৰিও গছপুৰীয়া গাঁও পঞ্চায়তৰো অতিৰিক্ত দায়িত্বত থকা সচিব ডিম্বেশ্বৰ সোণোৱালৰ বিৰুদ্ধে দীৰ্ঘদিনৰ পৰা পঞ্চায়তৰ বিভিন্ন আঁচনি ৰূপায়ণত দুৰ্নীতি সংঘটিত কৰাৰ অভিযোগ উত্থাপন হৈছিল। সমগ্ৰ দুৰ্নীতি সন্দৰ্ভত ডিব্ৰুগড় জিলা পৰিষদৰ মুখ্য কাৰ্যবাহী বিষয়া দিগন্ত শইকীয়াই নিজাববীয়াকৈ অনুসন্ধান কৰি অসম চৰকাৰৰ পঞ্চায়ত আৰু গ্ৰামোন্নয়ন বিভাগৰ সঞ্চালকক প্ৰতিবেদন দাখিল কৰাৰ পাছতে বিভাগে যোৱা 22 নৱেম্বৰত দুৰ্নীতিগ্ৰস্ত পঞ্চায়ত সচিব ডিম্বেশ্বৰ সোণোৱালৰ নিলম্বনৰ ক্ষেত্ৰত অনুমোদন জনায়। ইয়াৰ পাছতে বুধবাৰৰ পৰা কাৰ্যকৰী হোৱাকৈ পঞ্চায়ত সচিবজনক নিলম্বনৰ নিৰ্দেশ দিয়ে ডিব্ৰুগড় জিলা পৰিষদৰ মুখ্য কাৰ্যবাহী বিষয়াজনে। খোৱাং উন্নয়ন খণ্ডৰ খণ্ড উন্নয়ন বিষয়া প্ৰদ্যুম্ন বৰগোহাঁই এই নিৰ্দেশ কাৰ্যকৰী কৰি বুধবাৰে খোৱাং কললুৱা পঞ্চায়তৰ সচিব ডিম্বেশ্বৰ সোণোৱালৰ স্থানত ৰাংচালী পঞ্চায়তৰ সচিব দিলীপ বৰুৱাক দায়িত্ব অৰ্পণ কৰিছে। আনহাতে গছপুৰীয়া পঞ্চায়তৰ সচিব হিচাপে আজি নৱজিৎ কটকীক দায়িত্ব অৰ্পণ কৰা হয়। নিলম্বিত সচিব ডিম্বেশ্বৰ সোণোৱালৰ বিৰুদ্ধে বিভাগৰ যোগেদি তদন্ত কৰা হ'ব বুলি জানিবলৈ দিছে খণ্ড উন্নয়ন বিষয়া প্ৰদ্যুম্ন বৰগোহাঁয়ে। খোৱাং কললুৱা গাঁও পঞ্চায়ত আৰু গছপুৰীয়া গাঁও পঞ্চায়ত খং কললুৱা তেওঁ নিজৰ গাঁও পঞ্চায়ত, কিন্তু গছপুৰীয়া গাঁও পঞ্চায়তখনৰ তেওঁ ইনচাৰ্জ হিচাপে আছে। তেওঁৰ নাম হৈছিলে ডিম্বেশ্বৰ সোণোৱাল। তেখেতে কিছুদিন ধৰি মানে অফিচৰ বিত্তীয় খেলিমেলি মানে কৰিছে বুলি সন্দেহ কৰা হৈছিলে, আৰু সেই সম্পৰ্কত বিভিন্ন অঞ্চলৰ পৰা তেওঁৰ ওপৰত এটা কমপ্লেইন হৈছিলে, আৰু সেই কমপ্লেইনৰ ভিত্তি কৰিয়েই আমাৰ জিলা পৰিষদত মুখ্য কাৰ্যবাহী বিষয়া আছে শ্ৰীযুত দিগন্ত শইকীয়াদেৱ, তেখেতে এইটো এনকোৱাৰী চলাইছিলে, আৰু সেই এনকোৱাৰী ভিত্তিত তেখেতে যিখিনি পালে সেইখিনি সম্পৰ্কত পাই পেলাই এইখিনি পঞ্চায়তৰ চি পি আৰ ডি কৰ্মী তেওঁ কমিশ্যনাৰ মহোদয়ক জনাইছিলে। মানে জনোৱাৰ ভিত্তিত কমিশ্যনাৰ মহোদয়ে যোৱা বাইছ তাৰিখে এইটো এপ্ৰুভেল দিলে তেখেতক, মানে এইটো ছাছপেনশ্যনৰ কাৰণে। যোৱা 27 তাৰিখে মুখ্য কাৰ্যবাহী বিষয়াদেৱে এইটোৰ ওপৰত তেখেতক ছাছপেণ্ড কৰে। ছাছপেণ্ডৰ ভিত্তিত মই নিজেই গৈ পেলাই যোৱা কালি তেখেতৰ চাৰ্জ, সেই চাৰ্জখিনি মই শ্ৰীযুত দিলীপ বৰুৱাদেৱ, তেখেত হ'ল ৰাংচালী গাঁও পঞ্চায়তৰ সচিব, তেখেতক মই গতাই দিয়া হ'ল। আমাৰ মুখ্য কাৰ্যবাহী বিষয়াদেৱে এইটো অনুসন্ধান কৰিব আৰু সেই সম্পৰ্কত যথাযথ ৰিপৰ্ট প্ৰতিবেদন চি পি আৰ ডি কমিশ্যনাৰ মহোদয়ক এইটো প্ৰদান কৰিব। কৰাৰ পাছত যদি তেখেতৰ দুখীয়া অৱস্থা হয়তো তেখেতৰ চাকৰিৰ পৰা অব্যাহতি, বা যদি তেওঁ দুখীয়া অৱস্থা নহয় তেতিয়াহ'লে আকৌ তেওঁক পুনৰ পূৰ্ণানন্দ শইকীয়া ৰিপৰ্ট মৰাণ লাইভ।